গধূলি চাহৰ নাস্তাৰ কাৰণে বনাবলৈ গৈ আছোঁ সান্দহ গুড়ি লাড়ু। গতিকে ইয়াত লৈছোঁ প্ৰথম এয়া সান্দহ গুড়ি, এয়া গাখীৰ, এয়া কল আৰু এয়া হৈছে গুড় মিঠাই। এতিয়া এইখিনি মই সান্দহ গুড়িৰ লগত ধুনীয়াকৈ মিক্স কৰি এটা লাড়ু বনাই ল'ম। তাৰপিছত এয়া অলপ এয়া কলকেইটা দি লৈছোঁ। এতিয়া ইয়াত মই গাখীৰ আৰু অলপ গুড় মিঠাই দি এইটো এটা লাড়ু বনাই ল'ম। এইটো এটা লাড়ু বনাই ল'লোঁ আৰু এই গাখীৰ আৰু গুড় মিঠাই অলপহে ইয়াতে প্ৰয়োজন হ'ল। মানে কলৰো মিঠাই আছে যিহেতু বেছি নালাগিল, আৰু গাখীৰটো বেছি দিলে যাতে পনীয়া হৈ যায় সেইকাৰণে গাখীৰটো বেছি নালাগিলে। এতিয়া ইয়াৰে সৰু সৰুকৈ লাড়ু বনাই ল'ম। আপোনালোকক বনাই চাবচোন বাৰু কেনেকুৱা হয়, কমেণ্টত জনাবলৈ নাপাহৰিব। এতিয়া এইটো চাহৰ লগত পৰিৱেশন কৰিম। আৰু আপোনালোকক বনাই চাহৰ লগত পৰিৱেশন কৰি চাবচোন কেনেকুৱা হয়, কমেণ্টত জনাবলৈ নাপাহৰিব।